Hello everyone, Study with Daisy. আনটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। ADRE classroom series এটো ৰিজনিংৰ সেকেন্ড ভিডিও আৰু আজিৰ ভিডিওটোৰ সাবজেক্ট হৈছে বা টপিক হৈছে ডাইৰেকশন সেন্স অৰ্থাৎ ডাইৰেকশন সেন্সৰ কিছুমান কোৱেশ্চন আলোচনা কৰা হ'ব যিবিলাক প্ৰিভিয়াসলি বিভিন্ন এক্সামত আহিছে। সো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব। ফাৰ্স্ট কোৱেশ্চনটোলৈ আহিছো। এই কোৱেশ্চনটো আৰম্ভ কৰাৰ আগতে জনাব খুজিছো যে এই ভিডিওটোৰ PDF টো মোৰ টেলিগ্ৰাম চেনেলত अवेलेबल থাকিব আৰু টেলিগ্ৰাম চেনেলৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া হৈ আছে। ডাইৰেকশন সেন্সৰ যিকোনো এটা কোৱেশ্চন সলভ কৰাৰ আগতে মেইন কথাটো হৈছে আমি ডাইৰেকশন বিলাক ভালকৈ ড্ৰ কৰিবলৈ জানিব লাগিব আৰু এবাৰ যদি আমি হেতু শিকিব পাৰো যে ডাইৰেকশন কোনফালে নৰ্থ হয় কোনফালে সাউথ ইষ্ট ওয়েস্ট কেনেকৈ হয় হেতু এবাৰ শিকি গলে যিকোনো ধৰণৰ ডাইৰেকশন সেন্সৰ কোৱেশ্চন দিলে কেতিয়াও ভুল নহয় আৰু হেতুৰ কাৰণে মই আজি এক বেলেগ বেলেগ কোৱেশ্চন কিছুমান লৈ আহিছো বিভিন্ন এক্সামত আহা এতিয়া প্ৰথম কোৱেশ্চনটো লৈ আহিছো প্ৰথম কোৱেশ্চনটো আৰম্ভ কৰাৰ আগতে মই ডাইৰেকশন কেটা দেখুৱাব খুজিছো এনে ধৰণৰ স্ট্ৰাকচাৰটো প্ৰথম বনাই ল'ব লাগে ডাইৰেকশন সেন্সৰ কোৱেশ্চন সলভ কৰাৰ আগতে নহলে পিছত যদি এবাৰ স্টাৰ্ট কৰাৰ পিছত খেলিমেলি হৈ যায় সেইকাৰণে প্ৰথম যদি স্ট্ৰাকচাৰটো ক্লিয়াৰ থাকে তেতিয়া ভুল কেতিয়াও নহয় এফালে হ'ব ইষ্ট আৰু এফালে হ'ব ওয়েস্ট আৰু লগতে কেতিয়াবা কিছুমান কোৱেশ্চনত যেনেকৈ সাউথ ওয়েস্ট বা নৰ্থ ওয়েস্ট এনেকুৱা ধৰণৰ ডাইৰেকশনও কিছুমান আহে গতিকে এই কনসেপ্টটো ক্লিয়াৰ থাকা খুবেই জৰুৰী এফালে হ'ব নৰ্থ ইষ্ট আৰু এফালে হ'ব সাউথ ইষ্ট এতিয়া একেবাৰে ইজি কৈ দেখুৱাই দিম কেনেকৈ এই কোৱেশ্চনটো সলভ কৰিব পাৰি কৈছে যে after walking 10 meters Shankar turned left and covered a distance of 6 meters then turned right and covered a distance of 20 meters in the end he was moving towards the south from which direction did Shankar start his journey etia এই কোৱেশ্চনটো ফাৰ্স্ট টু দিয়া নাই কোৰ পৰা কোনটো ডাইৰেকশনৰ পৰা আহিছে হেতু দিয়া নাই দিছে যে লাষ্টত কোনফালে গৈছিলে 20 মিটাৰ কোনফালে গল লাষ্টৰ ডাইৰেকশনটো in the end he was moving towards the south আৰু হেতু হৈছে 20 মিটাৰ ডিসটেন্স সো আমি হে যেটো লাষ্টৰ পইণ্ট হে পইণ্টৰ পৰা সলভ কৰিবলৈ আৰম্ভ কৰিম ধৰা হল এইখিনিতে এটা পইণ্ট আছে তাৰ পৰা 20 মিটাৰ এফালে গৈছে 20 মিটাৰ যেহেতু এটো ফালে সাউথ হয় সাউথৰ ফালে 20 মিটাৰ গল 20 মিটাৰ যোৱাৰ আগতে কি কৰিছিলে Shankar turned left and covered a distance of 6 meter এতিয়া যিকোনো এটা পইণ্টৰ পৰা লেফট লৈ 6 মিটাৰ ডিসটেন্স গৈছিলে after walking 10 meter Shankar turned left and covered a distance of 6 meter যেহেতু 6 মিটাৰ গৈছে তাৰ পিছত then turn right যিকোনো এটা ডিসটেন্সৰ পৰা 6 মিটাৰ গৈ ৰাইট টাৰ্ন লৈছে সো আমি এই ফালৰ পৰা দিব লাগিব কাৰণ এনেকৈ গলেহে এটো ডাইৰেকশনত গৈ ইয়াৰ ৰাইট সাইডে আহিলে এটো 20 মিটাৰ ডিসটেন্সটো হ'ব গতিকে এটো হ'ব 6 মিটাৰ তাৰ আগতে কি আছিল after walking 10 মিটাৰ Shankar turned left মানে ইয়াৰ পৰা আহিছিল 10 মিটাৰ তাৰ পিছত লেফট টাৰ্ন ললে 6 মিটাৰ গল ৰাইট টাৰ্ন ললে 20 মিটাৰ গল এতিয়া লাষ্ট পজিশনটো হৈছে এটো এই পজিশনটোত পালে গৈ এতিয়া খুদিছে যে from which direction did Shankar start his journey তো কোনটো সাইডৰ পৰা জাৰ্নি আৰম্ভ কৰিছিল কোনটো ডাইৰেকশনৰ পৰা ইয়াৰ পৰা সো এটো হৈছে নৰ্থ অপচন সি টো হ'ব কাৰেক্ট আনসাৰ আকৌ এবাৰ স্ট্ৰাকচাৰটো বনাই লও যাতে অসুবিধা নহয় কোৱেশ্চনটো সলভ কৰিবৰ কাৰণে নৰ্থ সাউথ ইষ্ট ওয়েস্ট এই কোৱেশ্চনটো আহিছিল হেলথৰ 2019 ৰ এক্সাম এটাত LDA কম্পিউটাৰ অপাৰেটৰ আৰু এই কোৱেশ্চনটো কৰাৰ আগতে এটা কথা ক'ব খুজিছো যে প্ৰথম কোৱেশ্চনটো এবাৰ পঢ়ি চাব লাগে কি খুদিছে কোৱেশ্চনটোত কি বিচাৰিছে হেতুৰ কাৰণে আৰু পিছত সলভ কৰোতে কিন্তু স্টেপ বাই স্টেপ এটা এটা লাইন পঢ়ি পঢ়ি কৰি যাব লাগিব নহলে গুটেটো ওভাৰঅল পঢ়ি পেলে কোৱেশ্চনটো সলভ কৰিলে ভুল হ'ব এতিয়া ফাৰ্স্ট আৰম্ভ কৰিছো যে Deepa moved a distance of 75 meter towards the north এখিনিতে এটা পইণ্ট লৈ ললো তাৰ পৰা নৰ্থৰ ফালে গৈছে 75 meter then she turned to the left and walking for about 25 meter এফালে হ'ব এফালে হ'ব ৰাইট আৰু এফালে হ'ব লেফট এতিয়া কি কৈছে লেফটত 25 মিটাৰ গৈছে
25 মিটাৰ গৈছে আৰু ইয়াতে যে মানে ডাইৰেকশন বিলাক বনাওতে কোবাত যিবিলাক আছে 25 মিটাৰ যেনেকৈ 75 মিটাৰ এনেকৈ লিখা হৈছে একুৰেট কে হোৱা নাই কাৰণ আমি অকল ডাইৰেকশনটোহে চাব লাগে ইমান ইয়াতে 25 আৰু 75 ৰ হয়তো ডিফাৰেন্সটো ইমান বেছি হোৱা নাই অলপ বেছি ডাঙৰকে আঁকিব লাগিছিল এইখিনি মানে অকল ডাইৰেকশনটো বুজাৰ কাৰণে ড্ৰ কৰিলে হ'ল একুৰেট যে হ'বই লাগিব যে 25 ইমানখিনি হ'ব লাগিব তেনেকুৱা নহয় তাৰ পিছত স্টেপটো দিছে যে sit and turn 25 মিটাৰ turn left again and walk 80 meters এইখিনি পালে 25 মিটাৰ তাৰ পিছত আকৌ ইয়াৰ পৰা গ'ল 80 মিটাৰ ধৰা হল এইখিনি লকে 75 যদি এইখিনি 5 মিটাৰ এই পইণ্টটো পালে আৰু এইখিনি হৈছে 80 মিটাৰ finally she turned to the right at an angle of 45 degree তে এই পইণ্টৰ পৰা ৰাইটত যাব এই পইণ্টৰ পৰা ৰাইটত হলে এফালে যাব কিন্তু কৈছে যে ৰাইট টাৰ্ন লৈছে she turned to the right at an angle 45 degree ইয়াৰ পৰা এইখিনি লকে হলে এটো 90 ডিগ্ৰী হলে হয় কিন্তু ইয়াত কৈছে 45 ডিগ্ৰী হৈছে সো ৰাইট টাৰ্নত 45 ডিগ্ৰী মানে এইখিনি ডাইৰেকশনত হ'ব সো ফাইনালি গৈ এই পইণ্টটো পাইছে এতিয়া আমি এই ষ্ট্ৰাকচাৰটোৰ লগত যদি মিলাই চাও এনেকৈ নৰ্থ সাউথ ইষ্ট ওয়েস্ট সাউথ এটো হ'ব ওয়েস্ট তেতিয়া হলে এটো কোনটো ডাইৰেকশন হ'ব সাউথ ওয়েস্ট সো অপশন ডি টু কারেক্ট আনসার 3 নম্বৰ কোৱেশ্চনটো লৈ যোৱাৰ আগতে দেখুৱাব খুজিছো যে এটো হৈছে মোৰ যেটো পৰ্টেল আছে মক টেষ্টৰ কাৰণে studywithdaisy.com ইয়াত ADRE mock series 2022 যেটো মানে 7 mock papers আছিল কম্পিউটাৰ proficiency টেষ্টৰ বাবে আৰু এবাৰ 23 ADRE 23 বাবে subject wise free mock paper ready কৰা হৈছে so studywithdaisy.com ত গৈ লগইন কৰি ইয়াতে ফ্ৰী মক টেষ্ট দিব পাৰিব এই কোৱেশ্চনটো আমি আকৌ ইয়াতে ষ্ট্ৰাকচাৰটো বনাই লওঁ মই এভৰি কোৱেশ্চনত ষ্ট্ৰাকচাৰটো বনাই গৈ আছো যাতে বুজিবলৈ সুবিধা হয় নৰ্থ সাউথ ইষ্ট ওয়েস্ট সাউথ ওয়েস্ট সাউথ ইষ্ট ষ্ট্ৰাকচাৰটো ইমান ভাল হোৱা নাই বুজি পালে হ'ল আৰু ইয়াতে হ'ব নৰ্থ ওয়েস্ট এতিয়া আহিলে শ্যাম was facing east he walked 5 kilometer forward and then after turning to his right walked 3 kilometer again he turned to his right and walked 4 kilometers after this he turned back which direction was he facing at that time এতিয়া first যিকোনো এটা পইণ্ট ল'ব লাগিব ধৰা হল এটো পইণ্টৰ পৰা শ্যামে জাৰ্নি আৰম্ভ কৰিছিল য'ত শ্যাম was facing east এফালে মুখ কৰি আছিল এটো হৈছে ইষ্ট ডাইৰেকশন he walked 5 kilometer এফালে 5 kilometer গ'ল 5 kilometer যোৱাৰ পিছত কি কৰিলে then after turning to his right walked 3 kilometer again he turned to his right and walked 4 kilometer আকৌ এইখিনিৰ পৰা right লৈ 4 kilometer গ'ল যোৱাৰ পিছত after this he turned back ইয়ালৈকে গ'ল প্ৰথমে 5 kilometer গ'ল right turn ললে 3 kilometer গ'ল right turn ললে 4 kilometer গ'ল then back কৰিছে then turn back এটো পইণ্টৰ পৰা আকৌ back কৰিছে which direction was he facing at that time কোনটো ডাইৰেকশনত ফেস কৰি আছে east option A correct answer মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব টেলিগ্ৰাম চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব যাতে PDF আৰু লগতে ষ্টাডি মেটেৰিয়েলছ আৰু ডেইলি কুইজ এটেম্প কৰিব পাৰে আৰু studywithdaisy.com পৰ্টেলত গৈ ফ্ৰী মক টেষ্ট দিব পাৰিব লাষ্ট কোৱেশ্চনটো লৈ আহিছো লাষ্ট কোৱেশ্চনটো দেখিলে অলপ ভয় লগা মানে কিয় কৈছো কিয়নো কোৱেশ্চনটো বেছি ডাঙৰ হয় সেই কাৰণে দেখাৰ অলপ ভয় লাগে কিন্তু তেনেকুৱা একেবাৰে নহয় ভয় কৰিব লগা নহয় গুটেটো স্টেপ বাই স্টেপ পঢ়ি যাব লাগে আৰু সলভ কৰি যাব লাগে তাৰ সলভ কৰাৰ আগতে আকৌ এবাৰ মই ষ্ট্ৰাকচাৰটো বনাই লৈছো ইয়াতে
প্ৰেক্টিছ কৰোতে সদায় এনেকুৱা ষ্ট্ৰাকচাৰ বনাই বনাই প্ৰেক্টিছ কৰিব তেতিয়া এক্সামত ভুল নহয় গুটে কোৱেশ্চনটো সোৱাৰ পিছত এটা এটাকে পাৰ্ট কৰি যাব লাগিব এতিয়া ফাৰ্স্ট লাইনটো কৈছে যে a person starts walking from his home towards his friend's place এজন ব্যক্তি তেওঁৰ ঘৰৰ পৰা তেওঁৰ ফ্ৰেণ্ডৰ ঘৰলৈ গৈছিল he walks for 25 meter towards west এটা পইণ্ট ললো সেই পইণ্টৰ পৰা তেওঁ 25 মিটাৰ westৰ ফালে যাব He takes a 90-degree right turn and walks for 20 meter. 90-degree right turn লৈছে আৰু এফালে 20 মিটাৰ গৈছে ইয়াতে কনফিউজনৰ কথাটো হয় যেতিয়া এইবিলাক 45 ডিগ্ৰী 90 ডিগ্ৰী এনেকুৱা কৈ দিয়ে তেতিয়া অলপ কনফিউজন আহে কিন্তু 90 ডিগ্ৰী বুলি যেতিয়া কোৱা হয় 90 ডিগ্ৰী বুলি যেতিয়া কোৱা হয় তেতিয়া এনেকুৱা ধৰণে হ'ব এংগলটো আৰু 45 ডিগ্ৰী ক'লে কি হ'ব ইয়াৰ 90 আধা হ'ব মাজেদি যাব সো এখিনি কথা ইমান কনফিউজ হ'ব লগা একো নাই দেন কৈছে যে হি এগেইন তাৰ পিছৰ লাইনটো কৈছে যে হি এগেইন টেক্স এ 90 ডিগ্ৰী টাৰ্ন এণ্ড ৱাক্স ফৰ 10 মিটাৰ আকৌ 90 ডিগ্ৰী ৰাইট টাৰ্ন ললে আৰু 10 মিটাৰ গ'ল ধৰা হ'ল এখিনি 10 মিটাৰ আকৌ ৰাইট টাৰ্ন লৈ 10 মিটাৰ গ'ল তাৰ পিছত he then walks for another 10 meter after taking a 90 degree left turn এই পইণ্টৰ পৰা another 10 meter ইফালে left turn লৈ ইফালে 10 meter গ'ল turning 90 degree towards his right he walks for 15 meter ইফালে আকৌ right turn লৈ ইয়াতে 15 meter 15 মিটাৰ গ'ল তো আসলে পইণ্টটো এখিনি দি দিছো তেতিয়া সমান হ'ব যেহেতু 25 কৈছে ইয়াত 10 আছে আৰু ইফালে 15 আছে আৰু এটো 25 সমান হ'ব লাগিব সেই কাৰণে এনেকৈ অলপ মিলাই দিলো 15 মিটাৰ টু ৰিচ হিজ ফ্ৰেণ্ডছ প্লেস আৰু এটো হৈছে তেওঁৰ ফ্ৰেণ্ডৰ ঘৰ How far and in which direction is the friend's place from his home তেওঁৰ ঘৰৰ পৰা এটো হৈছে তেওঁৰ ঘৰৰ পৰা ফ্ৰেণ্ডৰ ঘৰ কিমান দূৰ আৰু কোনটো ডাইৰেকচন হৈছে তেওঁৰ এটো পইণ্ট আৰু এফালে আছে ফ্ৰেণ্ডৰ ঘৰ সো নৰ্থ হ'ব আৰু ডিসটেন্সটো আমি কেনেকৈ উলিয়াম যেহেতু এখিনি ডিসটেন্স প্যাৰালেলি হ'ব ইয়াত 20 মিটাৰ হৈছে মানে এখিনিও 20 মিটাৰে হ'ব প্লাস এখিনি 20 মিটাৰ এই যিখিনি ডিসটেন্স আছে এই ডিসটেন্সখিনি হৈছে তেওঁৰ ঘৰ আৰু ফ্ৰেণ্ডৰ ঘৰৰ মাজৰ distance so ইয়াত আছে 20 মিটাৰ প্লাস এটো কিমান মিটাৰ আছিল 10 মিটাৰ is equal to 30 মিটাৰ মানে 30 মিটাৰ towards north option b to হৈছে correct answer আৰু এখিনি আছিল আজিৰ ভিডিওটো চাই কেনে পালে কমেন্টত জনাব আৰু নেক্সট ভিডিওলৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছো and thank you for watching